নমস্কাৰ বন্ধু-বান্ধৱীসকল, নিখিতাস কিচেনলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। প্ৰিয় বন্ধু-বান্ধৱীসকল, আজি মই আপোনালোকলৈ লৈ আহিছো ৰঙালাও আগ আৰু মচুৰ দাইলৰ আঞ্জা। এয়া মই ৰঙালাও আগখিনিৰ প্ৰথমে চুজ গুছুৱাই লৈছো। এয়া আটাইখিনি চুজ গুছুৱাই ললো। এতিয়া এইখিনি ভালদৰে ধুই সৰু সৰুকৈ কাটি লম। এয়া চাওক, মই এইখিনি এনেকে সৰু সৰুকৈ কাটি ললো। এতিয়া গেছৰ ফ্লেম অন কৰি কেৰাহী এটা বহাই দিছো। এতিয়া ইয়াতে দিছো ডাঙৰ চামুচেৰে 2 চামুচ মিঠাতেল। তেলখিনি গৰম হৈছে। প্ৰথমে এয়া দিছো আধা চামুচ কালজিৰা, লগতে দিছো 3টা শুকান জলকীয়া, এটা মিহিকৈ কাটি লোৱা পিঁয়াজ আৰু এয়া 4 ফুটা নহৰু। আটাইখিনি 1 মিনিট ভালদৰে ভাজি ল'ম। আটাইখিনি ভালদৰে ভাজি ললো। এয়া চাওক, পিঁয়াজখিনিও অলপ ৰঙচুৱা হৈ পৰিছে। এতিয়া এয়া লৈছো আধা কাপ পানীত ভিজাই ৰখা মচুৰ দাইল। মচুৰ দাইলখিনি মই আগতীয়াকৈ পানীত ভিজাই ৰাখিছিলো, তাৰ পাছত ভালদৰে ধুই এতিয়া এয়া লৈ লৈছো। দাইলখিনি অলপমান ভাজি ললো। তাৰ পাছত এতিয়া এয়া লৈছো 2টা এনেকে মিহিকৈ কাটি লোৱা আলু। আলুখিনি দি আটাইখিনি ভালদৰে মিহলাই দিব। জোখমতে হালধি আৰু নিমখখিনিও দি মই ভালদৰে মিহলাই দিছো। হালধি আৰু নিমখখিনিও মই ভালদৰে মিহলাই ললো। এতিয়া এইখিনিতে কাটি ৰখা লাও আগখিনি দি দিছো। লাও আগখিনি দিয়াৰ পাছত এনেকৈ আমি 2 মিনিটৰ বাবে ভাজি ল'ম। এতিয়া মই অলপ পানী দিছো। ইয়াতে মই গৰম পানী ব্যৱহাৰ কৰিছো। আটাইখিনি ভালদৰে সিজিবলৈ মই ঢাকনিখন লগাই দিছো। 2 মিনিট ঢাকি সিজিবলৈ দিয়াৰ পাছত মই এতিয়া ঢাকনিখন আঁতৰাই আটাইখিনি এবাৰ মিহলাই দিছো। আটাইখিনি সম্পূৰ্ণকৈ সিজিবলৈ মই পুনৰ ঢাকি দিছো। আপোনালোকেও এনেকে ঢাকি দিব।
আৰু 1-2 মিনিটৰ মূৰে মূৰে ঢাকনিখন আঁতৰাই এবাৰ লৰাই দিব যাতে কেৰাহীত লাগি নধৰে। এয়া আটাইখিনি ধুনীয়াকৈ সিজি উঠিছে। মই আৰু অলপ সময় লৰাই আছো পানীখিনি অলপ শুকাবলৈ। এয়া আমাৰ ৰঙালাও আগ আৰু মচুৰ দাইলৰ আঞ্জা তৈয়াৰ। মই এতিয়া গেছৰ ফ্লেম অফ কৰি দিছো আৰু এয়া গৰমে গৰমে বাটি এটাত পৰিৱেশন কৰিছো। আপোনালোকেও এইদৰে ৰঙালাও আগ আৰু মচুৰ দাইলৰ আঞ্জা ৰান্ধি খাব। আশা কৰো আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছো। ধন্যবাদ।